অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়ে আজি সামাজিক মাধ্যম যোগে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আৰু সেই ঘোষণাটো আপোনালোকক এই ভিডিঅটোৰ জৰিয়তে সবিশেষ জনাই দিব বিচাৰিছো যাতে আপোনালোকৰ উপকাৰ আহে। তেখেতে লিখিছে এই মাহৰ পেঞ্চন অৰ্থাৎ আগষ্ট মাহৰ পেঞ্চন আৰু অৰুণোদয় দিন অৰ্থাৎ দহ তাৰিখটো সপ্তাহান্তত অৰ্থাৎ সপ্তাহৰ শেষ হোৱাৰ বাবে শনিবাৰ আৰু দেওবাৰৰ পৰা ডি বি টিৰ জৰিয়তে হিতাধিকাৰীসকলক ধনৰাশি প্ৰেৰণ কৰিব পৰা নাযাব। তাৰ পৰিৱৰ্তে এই ধনৰাশি সোমবাৰ অৰ্থাৎ বাৰ আগষ্টত প্ৰেৰণ কৰাৰ সিদ্ধান্ত কৰা হৈছে। আপোনালোকে জানে যে পেঞ্চন আৰু যি মাহে মাহে দি থকা অৰুণোদয় সেইখিনি প্ৰতি মাহৰ দহ তাৰিখে দিয়ে আৰু এই দহ তাৰিখটো যিহেতু সপ্তাহটো শেষ হৈছে শনি আৰু দেওবাৰ এই দুটাবাৰ হৈ যোৱাৰ কাৰণে দহ তাৰিখ দহ এঘাৰত দিব নোৱাৰিব, বাৰ তাৰিখেহে দিব পাৰিব আৰু বাৰ তাৰিখ হৈছে সোমবাৰ। গতিকে দহ তাৰিখৰ পৰিৱৰ্তে এইবাৰ আগষ্ট মাহত অৰুণোদয় আৰু অন্যান্য পেঞ্চনৰ যি পাবলগীয়া সেই ধনৰাশি বাৰ আগষ্ট সোমবাৰত পোৱা যাব। যিহেতু প্ৰতিবাৰে শেহতীয়াকৈ আমাৰ দহ তাৰিখে পাই আহিছিলে হিতাধিকাৰীসকলে, গতিকে এইবাৰ যিহেতু নেপাব এই খবৰটো সেইকাৰণে গুৰুত্বপূৰ্ণ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই সামাজিক মাধ্যমযোগে কথাখিনি জনাইছে। আমিও ভিডিঅ'ৰ যোগেদি ৰাইজৰ সুবিধাৰ্থে খবৰটো দিলোঁ আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে ইউটিউবত চাই থাকিব। কুমাৰ বসন্ত, আসাম। ধন্যবাদ।